সবসকল আৰু আজি আমি আনবক্সিং কৰিবলৈ ওলাইছোঁ এখন ৰবাৰ ফ্লেক্সিবল কীবোৰ্ড আৰু তাৰ লগতে আমি আনবক্সিং কৰিবলৈ ওলাইছোঁ এটা ডেল কোম্পানীৰ এটা অপটিকেল মাউচ। নমস্কাৰ বন্ধুসকল, মই অংকুৰ জিনা ধৰ আপোনালোকে চাই আছে পুনৰ আশা ইউটিউব চেনেলটো। তেনেহ'লে বলক আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। হয় বন্ধুসকল, আৰু আজি আমি আনবক্সিং কৰিবলৈ ওলাইছোঁ প্ৰথমতে এখন ফ্লেক্সিবল ৰবাৰ কীবোৰ্ড। হয় বন্ধুসকল, মই প্ৰথমতে আপোনালোক দেখুৱাই আছোঁ এইটো, এইখন হৈছে এখন ফ্লেক্সিবল ৰবাৰ কীবোৰ্ড। আৰু এই কীবোৰ্ডখন অতি মানে ইয়াৰ পেকেটটো ইমান কি মজবুত নহয় আৰু এইখন প্লাষ্টিক, এইটো খুলি দিছোঁ। আৰু এইখন মই বাই কৰিছোঁ ইয়াৰে এনে মাৰ্কেটৰ পৰা। আৰু এইখন হৈছে ৰবাৰ কীবোৰ্ড, প্ৰথমতে এইখন উলিয়াই লৈছোঁ আৰু চাওক ইয়াতে একো নাই। আৰু ইয়াতে লিখা আছে ইয়াতে ফ্লেক্সিবল কীবোৰ্ড, এইখন সম্পূৰ্ণ ৰবাৰৰ হয়। ইয়াতে থৈ দিছোঁ, বাকী এইটোৰ একো কাম নাই। আৰু ইয়াতে কিছুমান লিখি দিয়া আছে, ইয়াতে কিছুমান লিখি দিয়া আছে যোনবোৰ ইয়াৰে কি। আৰু এইখন হৈছে এইখন কীবোৰ্ড, এইখন আৰু এইখন আমি বাই কৰিছোঁ 300 মান পৰিছে এইখন কীবোৰ্ড। আৰু এইখন লেপটপে হওক বা আপোনাৰ ডেস্কটপে হওক এইখন একদম পুৰা চাফিচিয়েণ্ট। আৰু এইখন ৰবাৰ, এইখন চাইনিজ হয়, মানে দেখিলৈ পাইছে এইখন চাইনিজ হয় একদম, মই যেনেকুৱাই মই কি নহওক কিয় এইখন অতি ফ্লেক্সিবল হয়। আৰু এইখন আপুনি যদি ক'ব কেৰি কৰে নাইবা য'তে নাযাওক কিয় আপোনালোকৰ সুবিধা হয়, এইখন আপুনি আনকি আপোনাৰ পকেটতো এইখন লৈ যাব পাৰিব এনেকুৱা ৰোল কৰি। আৰু এইখন আপোনাৰ PC নাইবা আপোনাৰ লেপটপত এইটো আপোনালোকে কাম কৰিব পাৰিব। আৰু ইয়াতে USB পটটো দিয়া আছে, যোনবোৰ আমাৰ নৰ্মেল আজিকালি কীবোৰ্ড হয় সেইটো USB পট আপোনালোকে ইউজ কৰিব পাৰে। আৰু ছেইম আপোনালোকে দেখিব পাইছে ছেইম একবাৰে, খালি ইয়াতে যোনখিনি আমাৰ নাম্বাৰ হয় কীখিনি ইয়াতে নাই, সেইটোৱে আৰু একদম ছেইম লেপটপৰ কীবোৰ্ডৰ নিচিনা। আৰু এইখনৰ মই এতিয়া ভাল আৰু কোনটো বেয়া মই সেইটো কৈ আছোঁ। এইখনৰ মই প্ৰথমতে ভাল গুণকেইটা মই ক'বলৈ ওলাইছোঁ। এইখনৰ ভাল গুণ হৈছে প্ৰথমতে এইখন যদি আপোনাৰ পানী চানি পৰে নাইবা আপুনি এইখন যদি মুচি দিয়ে ধূলি চুলি লাগিলে একো নহয়, এইখন ৱাটাৰ ৰেজিষ্টেণ্ট। আৰু এইখন আপোনালোকে যিকোনো ঠাইত আপোনালোকে থ'ব পাৰিব, আপোনাৰ কিতাপৰ ওচৰত আপুনি কি কৰি আপুনি যেনেকৈ এইখন ৰাখে কিবা আপুনি টাচ কৰিব পাৰিব। আৰু ছফ্ট হয় একবাৰে। আৰু এইখনৰ বাকী একো তেনেকুৱা কি নাই, এইখিনি আপোনাৰ সুবিধা অতি এইখন আপোনালোকৰ সুবিধাৰ কাৰণে এইখন বনাইছে। আৰু এইখনৰ বেয়া গুণকেইটা বুলি ক'ব লাগিলে এইখন বাকী কীবোৰ্ডতকৈ অলপ লাষ্টিং এইখন কম কৰিব, মই নাজানো যিহেতু ফাৰ্ষ্ট কিনিছোঁ, কিছুমানে কমতে এইখন হায় 6 মাহ নাইবা কিমান এনেকৈ লাষ্টিং কৰে, হ'লেও বেছি এইখন লং লাষ্টিং কি নহয়, হ'লেও চাইনিজ বস্তু হয়। আৰু ইয়াতে কেপছ লক বুলি আছে, ইয়াতে আপুনি লিখিলে ইয়াৰ ভিতৰতে মেইন বস্তুখিনি আছে কেপছ লক। আৰু ইয়াতে কোনো ফুটা নাই, পানীত যদি এইখন কিহৰ হৈ যায় একো নহয় এইখন। আৰু এইখিনিয়ে আৰু, এইখনৰ বেলেগ একো নাই। এইখন আপোনাৰ ইউজ কৰিব পাৰিব আপোনালোকৰ বাবে যদি আপোনালোকে যদি ক'ৰবাত যদি যাব খোজে। আৰু এতিয়া মই আনবক্সিং কৰিবলৈ ওলাইছোঁ ডেল কোম্পানীৰ এটা অপটিকেল মাউচ, এইটো হৈছে ডেল কোম্পানীৰ অপটিকেল মাউচ। হয়, ডেল কোম্পানীৰ সেইটো ব্ৰেণ্ড কোম্পানী হয় ডেল, সকলোৱে জানে আৰু সকলোৰে মৰমৰ ডেল। গতিকে এইটো একো নাই, ইয়াৰে ভিতৰত সুন্দৰকৈ এটা পেকেট আছে আৰু এইটো একো নাই। আৰু ইয়াতে চাইনিজ লেংগুৱেজত কিবা কিবি লিখা আছে মানে দেখিবলৈ পাইছে, চ' এইটো ইয়াতে থলোঁ আৰু আপোনালোকে দেখিবলৈ পাইছে এটা সুন্দৰ পেকেজ। আৰু পেকেজটো দিছোঁ মই খুলি, আৰু এইটো আগতে মই ফাৰ্ষ্ট খুলি চাইছিলোঁ, এইটো মই মাৰ্কেটৰ পৰাই বাই কৰিছোঁ। আৰু চেক কৰিবতো লাগিবই কাৰণ এইটোৰ দাম পৰিছে আমাৰ 300 টকা, 300 নে 500 কিবা এনেকুৱা এটা কৰি কিবা পৰিছিল। আৰু এইটো দেখোঁ নাই আৰু মাছটো আছে। আৰু আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ পেকেটটো ইয়াতে ফালা হৈ আছে কাৰণ এইটো মই আগতে চেক কৰিছিলোঁ। এইটো পেকেটটো আৰু এইটো হৈছে মাউচটো, ডেল বুলি লিখা আছে, ডেল। আৰু ইয়াতে ইয়াৰ চেন্সৰটো আছে, আপোনালোকে দেখিবলৈ পাইছে এইটো চেন্সৰ। আৰু বেলেগ একো নাই, এইটো নৰ্মেল মাউচ হয়, আপোনালোকে দেখিবলৈ পাইছে লুকটো ধুনীয়া ইয়াৰে। আৰু এই ইয়াৰ যোনটো এইটো কি বাটন আছে মানে প্ৰেছ বাটন, বোলে চাউণ্ডটো আপোনালোকে ইয়াৰে শুনা পাইছে চাগে। আৰু ছফ্ট হয় মাউচটো।
আৰু আপোনালোকে কাম কৰি নিশ্চয়তৰে ভাল পাব আৰু ব্ৰেণ্ড, কাৰণ আপোনালোকে যিকোনো যিয়ে বস্তু নলওক আপোনালোকে সদায় ব্ৰেণ্ড ল'ব চেষ্টা কৰিব। কিন্তু আৰু ইয়াৰে মই প্ৰথমতে ক'বলৈ গৈছোঁ ইয়াৰে ভাল ভাল আৰু বেয়া। প্ৰথমতে যদি আমি ভাল বুলি ক'বলৈ যাওঁ ইয়াৰে লুকটো আপোনালোকে চাই হয়, আপোনালোকে ইয়াৰ যোনটো লুক দেখিছে লুকটো অতি সুন্দৰ, এপেলৰ দৰে লুকটো। আৰু ইয়াৰে মানে যোনবোৰ কি আছে ছফ্টৱেৰত লাষ্টিং বহুত কৰিব, বাকী মাউচতকৈ এইটো লাষ্টিং কৰিব। আপোনালোকে জানে 150-200 টকাৰ মাউচতকৈ এইটো কিমান লাষ্টিং হ'ব, কাৰণ দাম চাইহে এইটো কাম হয়। আৰু এতিয়া মই বেলেগ এখন নেদেখুৱাওঁ, এইটো মই এবাৰ আপোনাক চেক কৰি দেখাই আছোঁ। ইয়াতে মোৰ লেপটপটো আছে আৰু লেপটপটোত মই এবাৰ লগাই দেখাই আছোঁ। মই দেখিলেও পাইছোঁ ইয়াতে ৰেড কালাৰৰ এটা লাইট জ্বলিছে আৰু ইয়াৰে এইটো যোনটো চেন্সৰ হয় আৰু এতিয়া এইটো কাম দিছে। আৰু এইটো ইয়াতে ভিডিঅ' চলি আছে, ইয়াতে ভিডিঅ' চলি আছে, এইটো আপুনি লিখি লৈ আছে, এইটোৱে আৰু বেলেগ একো নাই এইখিনিয়ে। আৰু বেয়া নহয় মাউচটো, ভালে। আৰু বিভিন্ন ধৰণৰ মাউচ আছে, এইটো মাউচে নহয়, গেমিং মাউচ আছে, পিছত ষ্টুডিঅ' মাউচ আছে আৰু লগতে নৰ্মেল মাউচ আছে। আৰু যিয়ে কি নহওক এই মাউচটোৰ ভালকেইটা ক'লোঁ আৰু এতিয়া বেয়াকেইটা মই ক'বলৈ ওলাইছোঁ। ইয়াৰে বেয়া হৈছে মাউচটো ইমান কমফৰ্ট নহয়, মাউচটো ইমান কমফৰ্ট নাপাব আপুনি। পিছত আপোনাৰ ছেকেণ্ডটো হৈছে মাউচটো এইডাল কিডাল ইমান লং নহয়, চুটি বাকী মাউচতকৈ অলপমান চুটি, আৰু এই দুটা বেছি, আৰু একো বেয়া নহয়, বাকী এইটো কোম্পানীটো ভালেই। আৰু আপোনালোকেতো জানে যে আপোনালোকৰ বাবে কোনটো মাউচ ভাল হ'ব বা কোনটো মাউচ বেয়া হ'ব, গতিকে সেইখিনি আপোনালোকে চাই ল'ব। আৰু আজি এইখিনি আৰু বহুত দিনৰ মূৰত মই ভিডিঅ'কেইটা মই বনালোঁ, কাৰণ এইকেইদিন মোৰ সময় নাছিল, বহুত কিছু কামৰ লগত জড়িত আছিলোঁ, লগতে এইখিনিয়ে আৰু বেছি নাই। লগতে আপোনালোকৰ ভিডিঅ'টো আজি আগবঢ়ালোঁ কাৰণ বস্তুখিনি লৈছোঁ আৰু নেক্সট ভিডিঅ' আনবক্সিং আহি আছে, গতিকে আজিৰ ভিডিঅ'টো এইখিনি। যদি ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু তল দিয়া ছাবস্ক্ৰাইব বাটনটো ছাবস্ক্ৰাইব কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ তেনেহ'লে আজি লৈছোঁ আপোনালোকৰ পৰা বিদায়, বাই বাই, জয় আই অসম।